ই কি করি থাকা দেখিছ নে? ওপৰত চাইছো লৰাই দিছা গছডাল, ইমান বল আছে তোমাৰ। তুমি বল আছে নেকি? হে বল আছে নেকি? নাই নাই যদি কেনেকে লৰাই দিছা? অঁ নাৰিকল আছে, তোমাৰ মূৰত পৰি দিব। আহা, নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে আগৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলো ভালে আছে, ময়ো ভালে আছোঁ, বহি আছোঁ। কি কৰিছা তুমি? চিচি লাগিছে, সি চিচি লাগিলে ক'ত যা, ইমান দূৰত যাব নালাগে নহয়। বাপৰে বা, চাওকচোন কি বতাহত পৰি যাব। হয় নেকি? মই নোৱাৰো, গাত পৰি যাব। চোলা কিয় খুলি দিছা? বাপৰে, নিজে খুলিব পৰা হ'ল। কি কাম দিবা? কিবা কাম দিব বোলে কানি কাপোৰ খুলি লৈছে। যা এইপিনে, লিউলিউ আছে দেই, মকৰা আছে। হা, মকৰা আছে, বিচা আছে। হা হা, মই নাযাওঁ সেইপিনে, থাকা তুমি অকলে অকলে থাকা দেই। হেই নাযাওঁ, মোৰ ভয় লাগে, বিশ্বাস ভয় লাগে। হে, এই সি মোক চাই থাকে, মোক যাব দিছে। গাটো বেয়া লাগিছে যে, আহি অকণমান আৰু বহিছোঁ পাকঘৰৰ পৰা আহি। ইহঁতে পঢ়ি আছে, সকলোৱে বহিছোঁ বিচনাখনত, আৰাম কৰিছোঁ। মই এনেকৈ বিচনাখনত বক্সত লগাই বেছি গা বেয়া লাগিলে এনেকৈ আৰাম কৰিলে খুব ভাল লাগে। গাটো যেন কিবা একদম, এই বিচনাখনৰ বক্সতে এৰি দিওঁ। হাজাৰ চোফাত বহোঁ, ক'ৰবাত বহোঁ, ভাল নালাগে এনেকৈ বিচনাত। আৰু ক্লিপটো খুলি লওঁ, এনেকৈ আৰাম কৰি বহোঁ। গেষ্ট্ৰিকে উঠিছে নে কিহে হৈছে নেজানো, বৰ ভাগৰ লাগিছে। এই মানে সেই ওচৰতে বৌহঁতৰ ঘৰত নাম এখন আছিল, নামত বহি আছিলোঁ অলপ সময়। অলপ সময় মানে ভালেখিনি সময়ে তাত, আৰু খীৰ খালোঁ। অলপ খোৱা হ'ল আৰু, দুপৰীয়া ভাত খোৱা নহ'ল, খীৰে খালোঁ। সেইটোকে চাগে গেষ্ট্ৰিক উঠিলে। সেয়া গাটো এতিয়ালৈকে মানে উশাহ, গেষ্ট্ৰিকে উঠিছে নে কি হৈছে নাজানো। আৰু এটা কথা, চাদৰ মেখেলা পিন্ধি থকা বেছি অভ্যাস নাই। এনেকৈ চাদৰ মেখেলা পিন্ধি মানে হেঁচা খাই তলত বহি আছোঁ যে, তলত বহা অভ্যাস নাই। মানে চাদৰ মেখেলা পিন্ধাবাৰ অভ্যাস আছে, কিন্তু তলত বহাটোৰ কাৰণে মানে বৰ অসুবিধা হয়। সেইটো বহি থকাৰ কাৰণে কি, উশাহটো যেন ঘূৰি অহা নাই, এনেকুৱা হৈ আছে। অকণমান খোজকাঢ়ি দিলে ভাল হ'ব চাগে, আৰাম কৰিলে ভাল হয়, আৰাম কৰিব পৰা নাই। চুলি ধুইছিলোঁ আজি, কিহেৰে ধুইছিলোঁ জানেনে? আপোনালোকৰ ভিডিঅ'টো মানে চাব বিচাৰে, মোক কমেণ্টত জনাব মোক কি ধুনীয়া হৈছে চুলিখিনি। চাওক, ঘৰুৱা বস্তু ব্যৱহাৰ কৰিছিলোঁ, কোনোবাই ক'ব পাৰিবনে কি দিছোঁ চুলিত? কি ধুনীয়া চিল্কি হৈছে, বহুত বেছি দিব নোৱাৰিলোঁ, অকণমান দিলোঁ। বস্তুখিনি ভিজাই ৰাখোঁতে অলপ দেৰি হ'ল, মই ধুবৰ সময়ত ভিজাই ৰাখিলোঁ, যিখিনি হ'ল সেইখিনি দিলোঁ। তথাপিতো এইখিনি ইমান ধুনীয়া চিল্কি হৈছে, চুই চাওক, চুই চাই কি মজা লাগিছে। কোনোবাই বিচাৰিলে কমেণ্টত জনাব, মই ভিডিঅ'টো দিম। বাৰু, পিছত আকৌ লগ পাই আছোঁ, এতিয়ালৈ মই অকণমান বহি আৰাম কৰোঁ বিচনাখন। অকণমান আৰাম কৰাৰ পিছত এতিয়া গাটো অলপ ভাল লাগিছে, এতিয়া আৰু পাকঘৰলৈ যাব লাগিব। বাচন আছে, বাচন ধুব লাগিব, বাচন ধুব এতিয়া আৰু। মাংস বনাই আছোঁ আজি, কুকাৰত বনাইছোঁ ছাগলী মাংস, ছাগলী মাংস বনাইছোঁ, ছাগলী মাংস কুকাৰত।
গাটো ভাল নাই তথাপি বনাই আছো মাথাটো একদম বিষাই আছে খুব ভাল লাগা নাই সেইবাবে ৰেচিপি বনোৱা নাই ৰেচিপি বনালে অকণমান সময় লাগে যে সেইবাবে পাকঘৰটো খেলি মেলি হৈ আছে খেলি মেলি হৈয়ে থাকে ল'ৰা ছোৱালীৰ মাক যেতিয়া চিজিলকৈ ৰাখিবলৈ চেষ্টা কৰিলেও ৰাখিব নোৱাৰোঁ ইফালে কৰোঁতে সিফালে কৰোঁতে উল্টা পাল্টা হৈ যায় সিহঁতে পঢ়ি আছে আমাৰ পুতলা যে ক'ত ক'ত কিমান থাকে ইমান পুতলা সিহঁতৰ এই ফ্ৰিজৰ ওপৰত এটা আছে সেই তাত সেইপিনে এটা আছে আৰু যে কিমান আছে মইতো উলিয়াই দিয়া নাই বহুত ডাঙৰ পুতলাও আছে এতিয়া আৰু বেছিকৈ নিদিয়া হ'লোঁ দিয়া যায়েই দেখিলে দিয়া যায় দিয়াতকৈ আৰু ক'ত থাকিব পাৰি ল'ৰা ছোৱালীক ক'ৰবাত ওলাই গ'লে দিব লগা হয় পুৰা তেল নৰম তেল আহিছে আজি ছাগলী মাংসত আপোনালোকে আগৰ ভিডিঅ'টোত চালেনে সেয়া ব্ৰইলাৰৰ মাংস কমলা টেঙাৰ লগত খাবলৈ মজা হয় যিসকলে খোৱা নাই এবাৰ খাই চাব পাৰোঁ অ' কি কৰি আছা হ'ব এতিয়া কি কৰি আছাচোন দেখাই দিয়া এইটো কি দেখাই দিয়া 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 এই বস্তুটো ফুটাই যে কি ভাল পায় আজি হৈছে পিছৰ দিনাখন যোৱাকালি আৰু ভিডিঅ' বনোৱা নহ'ল খাই বৈ শুই দিলোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ অলপ ৰ'দ পুৱাইছোঁ গা পা ধুই ভাত পানীও হ'ল বাৰু খোৱা নাই তেখেত স্কুললৈ গ'ল বাবু আৰু মই বহি আছোঁ মাইনা বাৰু আজি স্কুললৈ যোৱা নাই তাই টিউশ্যন এটা দিছোঁ ৰাতিপুৱাই টিউশ্যন কৰিছে তালৈ গৈছে আহি পাব আৰু সেইবাবে ইয়াতে ৰৈ আছোঁ শিবু হাই কৈ দিয়া হাই হাই কৈ দিয়া শিবু অ শিবু এইপিনে চাই কি খাই আছা তুমি কি খাই আছা বিগ বাগ খাই নেকি কোনোবাই এইপিনে ৰাস্তাৰে সৰু ল'ৰা ছোৱালী মানে স্কুলত গৈ আছে স্কুল আছে এখন ইয়াতে সি খুব ভাল পায় এইখিনি সময়ত ল'ৰা ছোৱালীবিলাকে স্কুল যায় চাই থাকি মাতেও আৰু বহুতক চিনিও পায় আৰু তাকো ভাল পায় ল'ৰা ছোৱালীবিলাকে চাই চাই থাকে আৰু এতিয়া ৰ'দ লোৱা মজা হৈছে ৰ'দ পোৱালে ভাল লাগে নহয় জানো অকণমান ৰাতিপুৱাৰ সময়খিনি কাপোৰ পিন্ধাতকৈ এনেকৈ অলপ ৰ'দ পোৱালে ভাল লাগে তথাপিতো চলখন থাকেই নহয় জানো সকলোৰে যাব কি খবৰ ভাল কি খবৰ সোধাচোন তোমাৰ ফ্ৰেণ্ডৰ কি খবৰ সোধাচোন এইপিনে সুধি দিয়া কি খবৰ সোধা কি কৰি আছে সোধা এইপিনে চাই কোৱা লাজ কৰিছে কিয় কিয় জানো আজি কি লাজ কৰিছে এইপিনে আমাৰ এখেতে লাও লগাইছে পানীলাও বগাইছে আৰু সেইদিনাখন চালিখন দিলে কিয় আহিছা তুমি কেতিয়া খাব পাম নেজানো জালি পেলোৱাই নাই বগাইহে আছে পেলাব আৰু অকণ অকণ পেলাইছেই তলৰ পিনে এইপিনে তলত পাতকেইটা বৰ ডাঙৰ ডাঙৰ আছিল এতিয়া অকণমান সেই হৈছে বাৰু ঠিক আছে আজি ভিডিঅ'টো আৰু মই বিশেষ একো নেদেখুওৱা নহ'ল এনেদৰে শেষ কৰিম বুলি ভাবিছোঁ ভিডিঅ'বিলাক চাই যাব আৰু ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ আহিছে এতিয়া মোৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰিছে তেতিয়াহ'লে তেওঁলোকে মোৰ সেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শিৱ নাজানো